রাজ্যত এতিয়া জেঠমহীয়া বানৰ তাণ্ডৱ। যাতে কোনো ইনফৰমেশ্যন নকৰাকৈ এৰি দিয়ে আৰু তাৰ কাৰণে পুৰা পানী আহি একবাৰ ধলং ধলং ভাঙি লৈ যায়। রাজ্যত বানৰ সংহাৰ। নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে গুড মৰ্নিং 18। ষ্টুডিঅত মই গীতাশ্ৰী, আৰু প্ৰথমে আমি বানপানীৰ খবৰ দিম। ৰাজ্যত বিভিন্ন ঠাইৰ বানৰ তাণ্ডৱ আৰম্ভ হৈ গৈছে। জেঠমহীয়া বানৰ এই তাণ্ডৱ নগাঁৱত বানে লৈছে ইতিমধ্যে এটা সংহাৰী ৰূপ। কপিলী নৈৰ বাঢ়নি পানীয়ে ভাঙি পেলাইছে মথাউৰি। কামপুৰ পতিয়াপামৰ মথাউৰি ভাঙি প্লাবিত কৰিছে বিস্তীৰ্ণ অঞ্চল। ভগ্ন মথাউৰিয়েদি হুৰাহুৰে পানী সোমাইছে। মথাউৰি ভাঙি জলমগ্ন হৈছে কেইবাখনো গাঁও আৰু কামপুৰৰ বকুলগুৰিটো বানে ছিগিছে কৃষি বান্ধ। খান্দাং জলবিদ্যুৎ প্রকল্প খুলি দিয়ার পিছতে ফেনে ফটোকারে বাড়িছে এটা কপিলীর জলস্তর, আর বিপদ সীমার উপরেদি বইছে কপিলী নৈখন। প্রাকৃতিক দুর্যোগের বাবে নগাঁওত এটা শিক্ষা অনুষ্ঠান বন্ধ দি দিয়া হয়েছে। কামপুরর বানপীড়িত অঞ্চলত বিদ্যালয় বন্ধ ঘোষণা করা হয়েছে। 39খন বিদ্যালয় বন্ধ ঘোষণা নগাঁও জেলা প্রশাসনের। ইফালে পমিলা, বকুলগুড়ি, লংজাপ, জুড়িপার, বরবিল, পদুমণি আদি অঞ্চলত সাময়িকভাবে বন্ধ ঘোষণা করা হয়েছে, আর কারণেই হয়েছে জেঠমহীয়া বানর তাণ্ডৱ। ৰাজ্যত জেঠমহীয়া বানৰ এই তাণ্ডৱ নগাঁৱত বানে লৈছে সংহাৰী ৰূপ। ইতিমধ্যে সাগৰীয় ঘূৰ্ণী ৰিমলৰ পৰিপ্ৰেক্ষিত যি হাৰত বৰষুণ হৈছে, যি ধৰণে আমি দেখিছো চুবুৰীয়া ৰাজ্যসমূহতো বানৰ তাণ্ডৱ, কৃত্ৰিম বানপানী। আৰু নগাঁৱৰ খবৰ এই মুহূৰ্তত, নগাঁৱত বানপানী আৰম্ভ হৈছে। নগাঁৱত বানে লৈছে সংহাৰী ৰূপ। কপিলী নৈৰ বাঢ়নি পানীয়ে ইতিমধ্যে ভাগি পেলাইছে মথাউৰি। পতিয়াপামৰ মথাউৰি ভাগিছে, আৰু পতিয়াপামৰ মথাউৰি যিহেতু ভাগিছে প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল। হুৰাহুৰে পানী সোমাই আছে নিশাৰে পৰা। ইয়াৰ নিশাৰ দৃশ্য আমি দেখুৱাইছোঁ। ভগ্ন মথাউৰিয়েদি পানী সোমাইছে, মথাউৰি ভাগি জলমগ্ন হৈ আছে কেইবাখনো গাঁও, বিস্তীৰ্ণ অঞ্চল পানীৰ তলত। কামপুৰৰ বকুলগুৰিতো বানে ছিগিছে কৃষি বান্ধ, আৰু পতিয়াপাম বা বকুলগুৰিত এই মথাউৰি ছিগা বা কৃষি বান্ধ ছিঙাৰ পৰিপ্ৰেক্ষিততে যথেষ্ট তাত আহুকালৰ সৃষ্টি হৈছে। খান্দাং জলবিদ্যুৎ প্ৰকল্প খুলি দিছে, আৰু পানী এৰাৰ পিছতে ফেনে ফটোকাৰে বাঢ়িছে কপিলীৰ জলস্তৰ। এই মথাউৰিটো প্ৰতি বছৰে বনাই থাকে, প্ৰতি বছৰে ৰিপেয়াৰিং কিবা কিবি এটা হৈ থাকে, কিন্তু স্থায়ীভাৱে নোহোৱাৰ কাৰণে এই গতিটো হৈছে। এইটো মানে কি, এতিয়া এই যে পানী যে বাঢ়িছে, এই যে সোমালে গোটেই অঞ্চল প্লাবন হ'ব, তাৰ ফলত কি হ'ব, গোটেই খেতি বাতিটো বাৰু এতিয়া আৰম্ভ হৈছেহে, সেইটো বেলেগ কথা, কিন্তু মানুহৰ ঘৰুৱা সম্পত্তি বহুত সাংঘাতিকভাৱে 2020-22ত যিটো বানপানী হৈছিলে সেই তেনেকুৱাই হ'বগৈ অৱস্থাটো। আৰু ইফালে বৰাকত বান পৰিস্থিতি ক্ৰমাৎ অৱনতি ঘটাৰ পথত, কিয়নো এতিয়া বিপদ সীমাৰ ওপৰেদি বৈ আছে বৰাক নৈখন। অন্নপূৰ্ণাঘাটত পুৱা 5 বজাত বিপদ সীমাৰ 1.3 মিটাৰ ওপৰেদি পানী বৈ আছে, পানী বাগৰি আছে বিপদ সীমাৰ ওপৰেদি। আৰু এয়া অন্নপূৰ্ণাঘাট বিপদ সীমাৰ 19.83ৰ পৰিৱৰ্তে 21.12 মিটাৰ ওপৰেদি বৈছে বৰাক নৈৰ পানী। ইফালে নিশাৰে পৰা হৈ থকা প্ৰচণ্ড বৰষুণৰ ফলত শিলচৰৰ অধিকাংশ অঞ্চল এতিয়া পানীৰ তলত জলমগ্ন হৈ আছে। নিশাৰ ভিতৰতে বৃদ্ধি পাইছে পানীৰ পৰিমাণ। মণিপুৰত হৈ থকা এফালে নেৰানেপেৰা বৰষুণৰ ফলতে হুৰাহুৰে বৰাক নদীৰ পানী বাঢ়িছে। শিলচৰত বৰাক নদীৰ পানী সোমোৱাৰ তথ্য আহি পৰিছে। পুনৰ 2022 চনৰ পুনৰাবৃত্তি হোৱাৰ আশংকা কৰা হৈছে শিলচৰত। ইপিনে জলমগ্ন শিলচৰৰ একাংশ লোকে ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰত থিতাপি লৈছে। শিলচৰত বন্ধ হৈ পৰিছে শিক্ষা অনুষ্ঠানসমূহো। ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বান পৰিস্থিতিয়ে। অন্নপূৰ্ণা ঘাটত বিপদ সীমাৰ ওপৰেদি পানী বাগৰি আছে। বৰাকত বান পৰিস্থিতি ক্ৰমাৎ অৱনতি ঘটাৰ পথত, যিহেতু সাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱতে যথেষ্ট পৰিমাণৰ বৰষুণ হৈছে দক্ষিণ অসমত, বা চুবুৰীয়া মণিপুৰত, বিশেষকৈ বৈ অহা মণিপুৰৰ পৰা বৰাক নদীৰ যি পানী সেয়া বাঢ়িছে। এতিয়া বিপদ সীমাৰ ওপৰেদি বৈ আছে বৰাক নৈ। এয়া অন্নপূৰ্ণা ঘাটৰ দৃশ্য। পুৱা 5 বজাত বিপদ সীমাৰ 1.3 মিটাৰ ওপৰেদি পানী বাগৰি আছে। আৰু এই মুহূৰ্তত পোনে পোনে আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে। অনিৰুদ্ধ, যিহেতু এই গোটেই আচলতে পানীৰ পৰিস্থিতি আমি দেখিছোঁ যে বিপদ সীমাৰ ওপৰেদি বৰাক নৈখন বাগৰি আছে পানী, তেনে পৰিপ্ৰেক্ষিতত প্ৰশাসন কি ধৰণে সাজু হৈছে, আশ্ৰয় শিবিৰত কিমান লোক আছে, আৰু কিমান আচলতে গোটেই পৰিৱেশটো বিপদজনক?
হয় গীতাশ্রী, যদি মই যোৱাকালিৰ কথা কওঁ, যোৱাকালিৰ পৰা আমি দেখিছোঁ, যোৱাকালি আমাৰ বেতুকান্দি ডাইকত আমি গৈছিলোঁ, তাতে ডেপুটি কমিশনাৰ কাছাৰ ৰোহন কুমাৰ ঝা, এছ পি, এম এল এ শিলচৰ দীপায়ন চক্ৰৱৰ্তী সব গৈছিলে, কিয়নো সেই ডাইকখন কেনেদৰে পৰিস্থিতি আছে এইটো চাবলৈ সবে গৈছে। 2022ত তাতে কি হৈছিল আমি সবে জানো, কিন্তু এইবছৰ এই ডাইককেইটা ঠিক আছে, কিন্তু ডাইক যিয়ে নহওক বৰাকৰ পানী বাঢ়ি আছে। মণিপুৰ পাহাৰত যিমানখিনি বৰষুণ দি আছে, যিটোৰ কাৰণে ইয়াতে দেখিব পাৰে, মই এতিয়া অন্নপূৰ্ণা ঘাটত আছোঁ আৰু অন্নপূৰ্ণা ঘাটত মানুহবিলাক আহি আছে, ইয়াতে ফ্লাড কণ্ট্ৰল চেলখন আছে, কিমান ঘণ্টাই ঘণ্টাই কিমান মিটাৰ বাঢ়ি থাকে সেইবিলাক মানুহ চাবলৈ আহে, চবৰ চিন্তা দেখিব পাৰে, কাৰ কাৰ ঘৰৰ পৰা বস্তুবিলাক লৈ গৈ আছে, পানী সোমাই গৈছে বৰাকত, যে চৰ এৰিয়া বৰাকৰ লাইনত যেতিয়া যেতিয়া ঘৰ আছে সেইবিলাক ঘৰত পানী সোমাই গৈছে, যিটো কাৰণে যোৱাকালি ৰাতি বহুতকেইটা স্কুলত শৰণাৰ্থী শিবিৰ খোলা হৈছিলে, প্ৰথমে দিয়া নাই প্ৰশাসনে, কিয়নো বহুতকেইটা এক্সামৰ কথা আছিলে, সেইটো কিন্তু তেতিয়া প্ৰতিবাদ কৰিছে, প্ৰতিবাদ কৰাৰ পিছত খোলা হৈছে, বহুতকেইটা স্কুলত এতিয়াই শৰণাৰ্থীবিলাক সোমাই গৈছে, কিন্তু মানুহবিলাক ইয়াতে আহি চাই আছে, কিয়নো চবৰ ঘৰ চবৰে চিন্তা কিমান পানী বাঢ়ি থাকিব। মূল চহৰ অঞ্চলৰ পৰা এই অন্নপূৰ্ণা ঘাট কিমান ওচৰত বা কিমান দূৰত বা কিমান কিলোমিটাৰৰ ব্যৱধান, আমাক সেই ছবিখন যদি আপুনি বুজাই দিয়ে, আৰু এইফালেৰে পানী বাগৰা মানে নিশ্চয়কৈ শিলচৰৰ মূল যিবোৰ ঘাইপথ আছে বা ৰাজপথ যিবোৰ আছে মূল পথসমূহ, তাতো ভাবোঁ কি একদম ঠিক গীতাশ্ৰী, এই যে ৰাস্তাখন দেখাইছে যিটো বান্দৰ ৰাস্তাখন, এই বান্দৰ ৰাস্তাখনৰ মানুহবিলাক আহি আছে চাবৰ কাৰণে, এইটো টাউনৰ একদম বৰ্ডাৰ, টাউনৰ বৰ্ডাৰ, যিটো কাৰণে যি চৰ এৰিয়া যিটো আমি কওঁ একদম টাউনৰ লগতেই শিলচৰ চহৰৰ এই লগৰ এই অঞ্চলখন, আৰু মানুহবিলাক আহি আছে চাবৰ কাৰণে, আমি এজন দুজনক সুধি ল'ম, দাদা কি দেখি আছে, কি বুজে, জল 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 দেখি আছে, ফ্লাড ফ্লাড, আপোনাৰ ঘৰ ক'ত হয়? আমাৰ ঘৰ হাইলাকান্দি, হাইলাকান্দি, আৰু এইখানে জল দেখি কি দেখি? ও আমি এখানে থাকি শিলচরে থাকি, জল দেখে কি দেখলি? পুরা ফ্লাড হয়ে গেছে, পুরা ফ্লাড। আপনার যে কোন জায়গায় শিলচর, কোন জায়গায় থাকে? শিলচর পার্ক রোড হয়ে, পার্ক রোডে জল কম হয়, কিন্তু চিন্তার একটা বিষয় যে এত জল বাড়ছে, বাড়ছে হয়তো বৃষ্টি বেশি হতে হওয়ার কারণে তো জল বাড়ছে, এটা চিন্তা হয় এটা নিয়ে? হ্যাঁ চিন্তা হয়, এটা নিয়ে চিন্তা হয়, চিন্তা হওয়ার কথা কৈছে অনির্ধ। স্বাভাবিকতে শিলচর আজি কিছু দুবছর পূর্বে আমি দেখিছিলোঁ শিলচর কি ধরনের অবস্থা হয়েছিল, অনির্ধ এতিয়া প্রশাসনের ফলের পৰা তেওঁলোকে কি ধরনের ব্যবস্থা করেছে সেইখিনিও জানিম। গীতাশ্রী, প্রশাসনের ফালের পৰা সব এরেঞ্জমেন্ট করে থাকা হয়েছে, যোৱাকালি যেটো আমি কথা পাতিছিল তেতিয়া কৈছিলে যে এটা হেল্পলাইন, যোৱাকালি এটা হেল্পলাইন ঘোষণা করে দিছে জিলা প্রশাসনে, খালি জিলা প্রশাসনে নয় যিমানখিনি পার্টি, বিজেপি পার্টির ফালের পৰা এটা হেল্পলাইন নাম্বার দিয়া হয়েছে, যোন কোনো মানুষ যদি কিবা এটা অসুবিধা হয় এইবিলাকে ডাইরেক্ট এই হেল্পলাইন নাম্বারে ফোন করব পাৰে, রাইজৰ সুবিধা হওয়াকেও কিছু ব্যবস্থা করা হয়েছে। আমি আমি আপোনাৰ জৰিয়তে আমি দর্শকক দৃশ্য দেখুৱাই গৈ থাকিম, আমাৰ হৈতে পোনপটীয়া সম্প্রচাৰ থাকক, কিন্তু বৰাকৰ এই যি গোটেই যি সামগ্রিক পরিবেশ, আমি অন্নপূর্ণা ঘাট আমার পোনপটীয়া সম্প্রচারত অব্যাহত রাখিছো, তাত এই ধরনের এটা পানি চাবলৈকে বহু মানুহৰ ভিড় দেখিছে, কিয়নো তাত বহুজনে আসলতে আতঙ্কিত হৈ আছে যে আৰু অকণমান পানি বাঢ়িলেই কিন্তু শিলচৰৰ মূল পথসমূহলৈ বা দোকান পোহারে পানি সোমাই যাব পাৰে। বৰাক উপত্যকাত কৃত্রিম বানৰ পৰা ৰেহাই পোৱা নাই আনকি প্রাক্তন বিধায়কেও, শিলচৰৰ তারাপুর শিববাড়ী পথত থকা বৰখোলাৰ বিধায়ক, প্রাক্তন বিধায়ক, বিজেপি বিধায়ক প্রাক্তন কিশোৰ নাথৰ ঘৰত পানি সোমাইছে বিগত বছৰৰ দৰে, এইবেলিও বৰাক নৈৰ বাহানি পানীয়ে ট্ৰাক চলাইছে শিলচৰত, বাহানি পানীয়ে মথাউৰি ভগাৰ আশংকা জিলা উপায়ুক্তলৈ ফোন কৰিলে প্ৰাক্তন বিধায়ক কিশোৰ নাথে, কিন্তু উপায়ুক্তলৈ ফোন কৰাৰ পিছতে মাত্ৰ কেইবস্তামান বালিৰে প্ৰাক্তন বিধায়কৰ ঘৰৰ কৃত্ৰিম বান ৰোধৰ ব্যৰ্থ চেষ্টা চলাইছে জলসম্পদ বিভাগে বুলি অভিযোগ আনে তেওঁ। মুহূৰ্তৰ ভিতৰতে বাহানি পানীয়ে গাৰ্ড ৱাল ভেদি বুৰাই পেলালে বিজেপিৰ প্ৰাক্তন বিধায়কগৰাকীৰ বাসগৃহ। ইয়াতে এটা ডাঙৰকৈ গাৰ্ড ৱাল দিয়া আছে গোটেই মোৰ এৰিয়াটো, ৰাতিপুৱাই মই চাইছোঁ যেতিয়া নদীৰ পানীটো অলপ বাঢ়িছে তেতিয়া মই চালোঁ যে অলপ অলপ লাহে লাহেকৈ পানী আহি আছিলে, তেতিয়া মই চালোঁ যে তাত ৱাল অলপ ক্ৰেক হৈ গ'ল, তে এই যে গাৰ্ড ৱালটো আছে এই গাৰ্ড ৱালটো কিন্তু সম্পূৰ্ণ এই এলেকাটোক মানে গাৰ্ড দি আছে, এই ৱালৰ কাৰণে পুৰা এৰিয়াটো বাচি আছে, আৰু নহ'লে কেতিয়াবা পানী ইয়াৰ পৰা সোমাই যায়, তো এই কাৰণে মই ৰাতিপুৱাৰ পৰা কোৱাৰ কাৰণে দেখিছিলোঁ ফোনটো ধৰি আছে কিন্তু প্ৰেক্টিকেল ফিল্ডত কোনো অহা নাছিলে, গধূলি দেখিলোঁ কোনোবাই বস্তা লৈ আহিলে বালু লৈ আহিলে, তেতিয়া মই ক'লোঁ যে এতিয়া পানী সোমোৱা নাই আপোনালোকে এতিয়াৰ পৰা অলপ মানে প্ৰিকশ্যনটো লৈ লওক,
এটা যদি প্রিকশনটা লই লয় তো ভালো হব, যদি নহলে পিছত যদি দেরি হয় তো কিনা ভয়াবহ কিনা হব পারে। তো এটা বর্তমানে আপনার চাইছে যে অলরেডি পানি সুমাই গেল, ভিতর আহিয়ে গেল, এটা জাস্ট এক ইঞ্চিমান আপনার ক্যামেরা দেখিলে গম পাব, এই এক ইঞ্চিটা যদি পার হয়ে যায় তো পুরা নদীর পানি তো এইফালে সুমাই আসব। আর নদী ইমান ডর বরাক নদীর যে পানির প্রেসারটা এইফালে আহে তো কি হব এইটা তো মনে নজানো। আর ইফালে শিলচরত বানাক্রান্ত হাহাকার লাগিছে, বরাক নদীর পানিয়ে শিলচর শহর প্লাবিত করেছে, আর শিলচর শহর প্লাবিত করার পিছতে দিকবিদিক হেরুয়াইছে বানাক্রান্ত, নিজের ঘর দোয়ার এরি ওখ স্থান বিচারি আশ্রয় লৈছে বানাক্রান্ত। এনে পরিস্থিতিত প্রশাসনে আশ্রয় শিবিরের ব্যবস্থা নকরাত ক্ষোভিত হয়ে পড়েছে অঞ্চলবাসী। আশ্রয় শিবির স্থাপনের দাবির প্রতিবাদ উত্তপ্ত এক প্রতিবাদ সাব্যস্ত করেছে একাংশ লোকে। আমরা কালীবাড়ির 7 নম্বর ওয়ার্ড থেকে আইছি, আমরা সব ছোট বাচ্চারা লই আইছি, ভাই বোন মা বোন তারা সব লই আইছিলাম বিকাল 4টার সময়। তারপরে আয়া চকিদারা বললাম আমরা স্কুল খুলে দেবো, চকিদারা কইল ডিসি পারমিশন ছাড়া আমরা খুলে দিতে পারতাম না। আমরা কইলাম এখন আমরা 7 নম্বর ওয়ার্ডে কমিশনার ফোন লাগাইলাম শ্যামল দাস, আমরা ফোন লাগানোর পরে তাইনে কইল আমি পারমিশন লই আর দেখি এক ঘন্টা কইতে কইতে তাইনে আমরা 8টা বাজি গেছে। তারপরে এখন প্রিন্সিপাল আইছে, প্রিন্সিপাল আয়া ঘর বানাক্রান্ত হাহাকার লাগিছে। আমি পুনের পোনপটিয়া সম্প্রচারত গৈছো, আমি অনিরুদ্ধর সঙ্গে সংযুক্ত হয়ে আছো। যেহেতু অনিরুদ্ধ, বরাক নৈ যেহেতু মণিপুর দিকের আহে, মণিপুর আমি দেখিছো কেনেকুয়া ধরনের, অর্থাৎ ইম্ফল নৈ, নাম্বুল নৈ যথেষ্ট ভয়ঙ্করভাবে উফন্দি উঠিছে, মণিপুর যথেষ্ট একটা ভয়ঙ্কর পরিবেশ রাজধানী ইম্ফলত। আর বরাক নৈ অর্থাৎ মণিপুরত যদি বরষুণ হয়ে থাকে, যে হারত তাত বরষুণ হয়ে আছে, তেনহলে বরাক নৈর পানি আরো বাড়িব, আরো বাড়িলে হয়তো শিলচরের বাবে আরো বিপদ। একদম ঠিক গীতাশ্রী, খালি মণিপুর নয়, মিজোরামের পাহাড়তো যিমানখিনি বরষুণ হয় এপিনেদি আহে, যেটো কারণে বরাকর যিমানখিনি ট্রিবিউটারিজ আছে সবকিটা ইন্টারকানেক্টেড, আর এইটার কারণে পানি বাড়ি থাকে, আর ওই ডাউন স্ট্রিমত যাব, লাস্ট ইজ হল বাংলাদেশ যাব। কিন্তু এই এতিয়া ইয়াতে বেশি, কেনো আমার এতিয়া অল্প আগতে এতিয়া বরষুণ বন্ধ হয়েছে, কিন্তু আমার ইয়াতে বরষুণ বন্ধ হলে কোনো লাভ নাই, যদি পাহাড় যদি বন্ধ নহয় ইয়াতে দেখাব পারে কেনেদরে ভিড় হয়েছে। অল্প ফ্লাড সেল যেটু কইস, অন্নপূর্ণা ঘাটর ফ্লাড সেলর মানুষবিলাক আই চাই আছে ইয়াতে কিমান হল, ঘন্টায় ঘন্টায় কিমান বাড়ি আছে, এটু একটা চিন্তা মানুষের। আর এইটার কারণে ইয়াতে আহি আই সবে এই মিটার রিডিংখন লই গই আছে, সবক যিমানখিনি রিলেটিভস আছে রিলেটিভসও জনায় আছে যে এই ধরনের পরিস্থিতি শিলচর। কি দেখতে এসছেন আপনারা? জল লেভেল দেখতে আইছি, জলের ডর একটা লাগে, ডর কি তখন বামরাম খুঁজিতাম। 2022 আসলো 21.59, ঠিক আছে 21.59, আর এবার তো এক থেকে দেড় দিনই আই গেছে আপনার মোটামুটি 21.16, ওটাই চিন্তা করলাম গীতা করবো এখন, বুঝলাম না। নিশ্চয় তেখেতর ভাষ্য শুনিয়ে আসলে 2022 সহ তুলনা এটা যেহেতু করেছে, এইবার পরিস্থিতি আরো অধিক ভয়ানক হয়ে পড়ব নাকি আশঙ্কা সকলের মনত, বিশেষ ঘর দোয়ার কথা আছে বা তাত যেহেতু বহু লোক ইতিমধ্যে স্থানান্তর করা বা আশ্রয় দিব লাগিব যদিহে পানি সুমায়, এইগুলো গোটে কথা আছে মুঠর উপর এটা যথেষ্ট চিন্তিত হয়ে আছে শিলচর বাসী। ধন্যবাদ জ্ঞাপন করেছো অনিরুদ্ধ, বিদায় লো আপনার, কিন্তু শিলচর শহরত এই ধরনের পানি হয়তো যিকোনো মুহূর্তে তাণ্ডব ভয়ানক ধরনের চলাব পারে পানিয়ে। আর ইফালে যদি হোজাইয়ের কথা কওঁ, হোজাইয়ার অব্যাহত আছে বানর তাণ্ডব, হোজাই দেবস্থান যমুনা নৈয়ে চলাইছে সংহারী রূপ, আর চকুর পচারতে নৈর কোবাল হতে ধাহিমুহি নিছে একটা পকী ঘর, ক্যামেরাত বন্দী ঘরটি উটুয়াই নিয়ার সেই দৃশ্য, এখন দলঙর কাষতে থাকা হুসেন আহমেদ চৌধুরী নামের লোকগুলির ঘরটি কেনেক উটুয়াই নিছে চাওক পানির কোবাল হতে। এই যে দৃশ্য, সেই দৃশ্য এখন দলঙর কাষত থাকা একটা পকী ঘর চকুর পচারতে পকী ঘরটি উটুয়াই নিছে, এই পকী ঘরটি উটুয়াই নিয়া মানে পানির ঢলে যিকোনো মুহূর্ততে
কাষতে থকা টিনৰ আনকেইটা ঘৰ হয়তো উটুৱাই লৈ যাব পাৰে। যমুনা নৈ ফন্দি উঠিছে, নৈৰ কোবাল হতে ঢাহিমুহি নিছে, এনেকৈ বিভিন্ন ঠাই কেমেৰাত বন্দী হৈছে, চকুৰ পচাৰতে কেনেকৈ সেই ঘৰটো মিলি গৈছে পানীত। আৰু এই ধৰণে এতিয়া পানীৰ শক্তি দেখা গৈছে, কেমেৰাত আবদ্ধ হৈছে এই দৃশ্য, যে পানীয়ে কেনেকৈ মুহূৰ্ততে টচ নচ কৰি দিব পাৰে, সকলোখিনি নিমিষতে কেনেকৈ শেষ কৰি দিব পাৰে বানপানীয়ে। ইফালে যমুনা নৈৰ বানে সহায় নিছে অসম মালাৰ অধীনত নিৰ্মাণ কৰা এটি পথ, আমি তাৰো দৃশ্য দেখুৱাইছোঁ, যিকোনো মুহূৰ্তত ভাঙি লৈ যাব পাৰে। হোজাই কাৰ্বি আংলং জিলা সংযোগী যমুনা নৈৰ ওপৰত থকা দলংখনো, অৰ্থাৎ বিপদ ঘণ্টা বাজিছে। অসম মালাৰ পথ নিৰ্মাতা কোম্পানীৰ কাম কাজক লৈ তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে স্থানীয় লোকসকলে। ইফালে হোজাই যমুনা নৈৰ কোবাল হোতে এটা পকী ঘৰ উটুৱাই নিয়াৰ সময়তে বহু লোকে সমবেত হৈছিল এখন দলঙৰ ওপৰত, আৰু শ শ লোক আহি যেতিয়া ভিৰ কৰিছিল তেনে সময়তে গোট খোৱা সেই লোকসকলক আঁতৰাই নিবলৈ সেই স্থানত উপস্থিত হৈছিলে দেৱস্থান আৰু হাৰাঘাট আৰক্ষীৰ এটি দল। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ গৈ আৰক্ষী আৰু ৰাইজৰ মাজত আনকি তীব্ৰ সংঘাতপূৰ্ণ এটা পৰিৱেশ হৈ পৰে। উত্তেজিত ৰাইজ আৰু আৰক্ষী জোৱানৰ মাজত হতাহতি ওলাগে। তিনিটাকৈ দৃশ্য দেখুৱাইছোঁ, এয়া কপিলীৰ বা যমুনা নৈ, ক্ষমা কৰিব, যমুনা নৈৰ বানৰ পৰিৱেশ, যমুনা নৈয়ে কেনেকৈ মুহূৰ্ততে ঘৰ এটা খহুৱাই লৈ গৈছে, তাত ৰাইজৰ ভিৰ হৈছিলে, সেই ঘৰটো খহাই নিছিলে চাবলৈ দলংখনত ৰাইজে ভিৰ কৰিছিলে, আৰু তাৰপিছত কিছু তাত এক প্ৰকাৰ তৰ্কাতৰ্কি হয় বা এক প্ৰকাৰ সংঘাত লাগে নিৰাপত্তাৰক্ষী। আৰু আনহাতে আমি শিলচৰৰ দৃশ্য দেখুৱাইছোঁ, শিলচৰটো খুব আচলতে হাহাকাৰপূৰ্ণ এটা পৰিৱেশ, ইফালে প্ৰশাসনৰ লোক আহি উপস্থিত হৈছে, যমুনা নৈৰ তাণ্ডৱ চলিছে, প্ৰশাসনৰ লোকো আহি উপস্থিত হৈছে। মুঠৰ ওপৰত বিভিন্ন ঠাইৰ পৰা এয়া বানৰ সংহাৰৰ ছবি। আমি খবৰ ধাৰা অব্যাহত ৰাখিম সময়খিনিত এটা বিৰতিৰ। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইথান স্টিল, কারেক্ট।